পাপৰি বহুকেইগৰাকী নেতা কাৰ্যকৰ্তা ইয়াত উপস্থিত আছে আৰু যিহেতু গৃহমন্ত্ৰী অমিত শ্বাহৰ 10 বজাত সংবাদমেল আৰু 10 বজাৰ সংবাদমেলৰ পূৰ্বে গৃহমন্ত্ৰীগৰাকী আহি হয়তো যি জলপানৰ ব্যৱস্থা কৰিছে সেই জলপান তেওঁ কৰিব পাৰে বা তেনেধৰণৰ এক খবৰ আছে আৰু গৃহমন্ত্ৰী অমিত শ্বাহে যিহেতু ভূমিপূজন এই যি স্থানত এই বাজপেয়ী ভৱন আছে তাৰ ভূমিপূজন যেতিয়া হৈছিল সেই ভূমিপূজনত গৃহমন্ত্ৰী অমিত শ্বাহ উপস্থিত আছিলে আৰু তাৰ লগতে যেতিয়া এই ভৱনটো উদ্বোধন কৰিছিলে তেতিয়াও গৃহমন্ত্ৰী অমিত শ্বাহৰ হাতেৰে এই ভৱনটো উদ্বোধন কৰা হৈছিল আৰু আজি তৃতীয়বাৰৰ বাবে গৃহমন্ত্ৰী অমিত শ্বাহে এই বাজপেয়ী ভৱনলৈ আহিব আৰু বাজপেয়ী ভৱনত আহি তেওঁ সংবাদমেল সম্বোধন কৰিব আৰু মূলত হয়তো এই তিনিটা যি পৰ্যায়ৰ নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচন গৃহমন্ত্ৰী অমিত শ্বাহক আমি প্ৰত্যক্ষ কৰিছিলোঁ তেওঁ ৰোড শ্ব' কৰিছিল আৰু লগতে লখিমপুৰত তেওঁ যে বৃহৎ জনসভা সম্বোধন কৰিছিল আৰু তিনিচুকীয়াত ডিব্ৰুগড় সংসদীয় সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ ৰোড শ্ব' কৰা দেখা গৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক আৰু পৰৱৰ্তী দ্বিতীয় পৰ্যায়ৰ যি নিৰ্বাচন সেই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত শিলচৰ সংসদীয় সমষ্টিত পৰিমল শুক্লবৈদ্যৰ হৈ ৰোড শ্ব' কৰিছিল গৃহমন্ত্ৰী অমিত শ্বাহে আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত বিজুলী কলিতা মেধিৰ হৈ গুৱাহাটীৰ যিগৰাকী প্ৰাৰ্থী বিজুলী কলিতা মেধি সেই বিজুলী কলিতা মেধিৰ হৈ কালিৰ সন্ধ্যা ৰোড শ্ব' কৰিছিল গৃহমন্ত্ৰী অমিত শ্বাহে আৰু চাইকেল ফেক্টৰীৰ পৰা যি ৰোড শ্ব' লালগণেশলৈকে হৈছিল অজস্ৰ লোকে তাত সেই সময়ত ভিৰ কৰা দেখা গৈছিল সকলো উপস্থিত হৈছিল আৰু উপস্থিত হৈ সেই বৃহৎ এক সমাৱেশৰ জন সমাৱেশৰ মাজেৰে সেই ৰোড শ্ব' কালিৰ দিনটোত কৰিছিল গৃহমন্ত্ৰী অমিত শ্বাহে আৰু কালিৰ নিশা কইনা ধৰাত কটাই আজি গৃহমন্ত্ৰী অমিত শ্বাহে এই যি সংবাদমেল সম্বোধন কৰিব তাৰ বিষয় কি হ'ব এতিয়ালৈকে অৱশ্যে খুব স্পষ্ট হোৱা নাই যদিও হয়তো যিটো ভাষণ ইতিমধ্যে বিকৃত হোৱা এটা ভাষণ সম্পৰ্কে যিহেতু বৰ্তমান বাতৰি চৰ্চাত আছে যে গৃহমন্ত্ৰী অমিত শ্বাহৰ এটা সংৰক্ষণক লৈ যি ভাষণ আছিলে য'ত কোৱা হৈছিল যে মুছলমানৰ বাবে সংৰক্ষণ যিটো ব্যৱস্থা সেই সংৰক্ষণৰ মাজেৰে এই যি কংগ্ৰেছে আচলতে OBC ST SC সকলোকে বঞ্চিত কৰিব বিচাৰিছে সেই ভাষণটোক বিকৃত কৰি বেলেগকৈ উপস্থাপন কৰা হৈছিল যে সকলো ST OBC এই সকলোবোৰকে সংৰক্ষণৰ আওতাৰ পৰা আঁতৰাই দিয়া হ'ব গতিকে এই যি ভাষণ বিকৃতি এই ভাষণ বিকৃতিক লৈ ইতিমধ্যে যদি চোৱা যায় তেনেহ'লে ৰেৱন্ত ৰেড্ডি যিগৰাকী তেলেংগানাৰ মুখ্যমন্ত্ৰী ৰেৱন্ত ৰেড্ডিলৈ বা অন্যান্য এই তেলেংগানাৰ বহুকেইগৰাকী তেনেধৰণৰ বিৰোধী নেতালৈ ইতিমধ্যে দিল্লী পুলিচে চমন জাৰি কৰিছে তলব কৰা হৈছে যে দিল্লী পুলিচৰ সন্মুখত তেওঁলোক হাজিৰ হ'ব লাগে আৰু তাৰ সমান্তৰালভাৱে অসমৰো এগৰাকী ৰিতম সিঙক ইতিমধ্যেই আৰক্ষীয়ে সোধপোছ পৰ্যন্ত কৰিছে আৰু আমি যি স্থানত আজি গৃহমন্ত্ৰী অমিত শ্বাহে সম্বোধন সংবাদমেল সম্বোধন কৰিব সেই স্থানত যিহেতু উপস্থিত আছোঁ আৰু বাজপেয়ী ভৱনৰ এয়া হৈছে প্ৰথম মহলা প্ৰথম মহলাৰ যিটো প্ৰেক্ষাগৃহ সেই প্ৰেক্ষাগৃহতে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে সংবাদমেল সম্বোধন কৰিব ইয়াত তেওঁৰ সৈতে সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই আৰু আমি সেই স্থান ইতিমধ্যে সাজু কৰা হৈছে সংবাদমেলৰ বাবে ইয়াত সম্পূৰ্ণৰূপে সকলো সাজু হৈছে আৰু সংবাদমেলত হয়তো এই তিনিটা পৰ্যায়ৰ যি নিৰ্বাচন আছে এই তিনিটা পৰ্যায়ৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত বিজেপিৰ ফলাফল কেনেকুৱা হ'ব বিজেপিয়ে কেনেধৰণৰ আশা কৰিছে এই নিৰ্বাচন হৈ যোৱাৰ পিছত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ যি 5টা সমষ্টিত অনুষ্ঠিত হৈছিল সেই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ কেনেধৰণৰ বিজেপিৰ আশা বা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ কেনেধৰণৰ তেওঁলোকে আশা কৰিছে সেই সকলোবোৰ কথা হয়তো কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিব পাৰে বা অসমৰ ৰাইজক তেওঁ হয়তো কালিৰ যে যিখন ৰোড শ্ব' আছিল যি ৰোড শ্ব' সেই ৰোড শ্ব'ত যিসকলে অংশগ্ৰহণ কৰিলে তেওঁলোকক ধন্যবাদ জনাব পাৰে বা ভোটাৰক প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ যিসকলে ভোট দিলে সেইসকল ভোটাৰক তেওঁ ধন্যবাদ জনাব পাৰে ইত্যাদি কথা হয়তো থাকিব আৰু তাৰ লগতে স্বাভাৱিকতেই যিসকল সংবাদ মেলত আমি যিসকল উপস্থিত আছোঁ সেয়া অৱশ্যে তেওঁ যে গৃহমন্ত্ৰীগৰাকীক প্ৰশ্ন সোধাৰ অৱকাশ থাকিবনে নাই বা সেই সুযোগ আচলতে দিয়া হ'বনে নাই যদি দিয়ে নিশ্চয়কৈ NRCৰ প্ৰসংগৰ বিভিন্নজনে হয়তো উত্থাপন কৰিব পাৰে বা তাৰ লগতে হয়তো শেহতীয়াকৈ CAA-ৰ জৰিয়তে যিটো কথা অৰুণাচলৰ কেন্দ্ৰীয় মন্ত্ৰী
কিরেণ রিজিজুয়ে যে কথা উল্লেখ করলে যে চাকমা আর যখন হাজং হাজকসলক সংস্থাপন করার যে বিষয় অবশ্যই সেই গোটেই বিষয়টি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ইতিমধ্যে নাকচ করেছে। কৈছে যে এনে ধরনের কোনো কথা নাই, তেনে ধরনের কোনো কথা হওয়া নাই। গতি এই কথাবর হয়তো কারোবার মনত যে খুদুনি আছে সেইখিন গৃহমন্ত্রী অমিত শাহক সুদিয়ে হয়তো সকলে দূর করব পারে। গতি আমি গৃহমন্ত্রী অমিত শাহর যে 10 বজার সংবাদমেল, সেই 10 বজার সংবাদমেল আমি অপেক্ষা করেছো। 10 বজার সংবাদমেল যখন যেহেতু পূর্বতে গৃহমন্ত্রীগী আমি যদি চাও তেনহলে গৃহমন্ত্রীগিয়ে যেটা ভূমি পূজনত আছিল তেতিয়া কোনো ধরনের সংবাদ মাধ্যমের সঙ্গে কথা পাতা নাছিল। দ্বিতীয়তে যেতিয়া এই ভবন উদ্বোধনের সময়ছোৱাটো আহিছিল তেতিয়াও কোনো ধরনের সংবাদ মাধ্যমের সঙ্গে কথা পাতা নাছিল। আজি যেহেতু সংবাদমেল সম্বোধনের যে প্রসঙ্গ কালির সন্ধ্যার ভাগত আমি যেখিনি দেখিছো যে রাষ্ট্রীয় সংবাদ মাধ্যমত তেও যিকেইটা বক্তব্য আগবাইছে গোটেইকেইটা বক্তব্য কিন্তু ভাষণ বিকৃতিক লৈ। স্বাভাবিকতে হয়তো এই ভাষণ বিকৃতির প্রসঙ্গটো আজির যখন সংবাদমেল থাকিব সেই সংবাদমেলতো থাকিব পারে, কারণ রাষ্ট্রীয় সংবাদ মাধ্যম ANI দরে যে প্রতিষ্ঠান ইতিমধ্যে ইয়াত আহি সাজু হয়ে আছে। রাষ্ট্রীয় সংবাদ মাধ্যমের আরো বহুকেইটা হয়তো প্রতিষ্ঠান এই যে সংবাদমেল আছে সেই সংবাদমেলত উপস্থিত থাকবে। গতি স্বাভাবিকতেই সকলের উৎকণ্ঠা আছে, সকলে জানিব বিচাৰিছে এই বিষয়টি কি হব, যে গৃহমন্ত্রীগিয়ে ভাষণ বিকৃতিক লৈ এই সংবাদমেল দিব নে অসমৰ প্রসঙ্গও কিবা থাকিব। অবশ্যই আমি রাজকুমার শর্মার লগত যেতিয়া কথা পাতিছিলো, রাজকুমার শর্মা তেও হৈছে অসম বিজেপির কোষাধ্যক্ষ, কোষাধ্যক্ষগৰাকীয়ে উল্লেখ কৰিছে যে হয়তো অসমৰ কিবা প্রসঙ্গ থাকিব পাৰে বা নির্বাচন কেন্দ্রিক কিবা কথা কব পাৰে, যেহেতু সন্মুখত তৃতীয় পর্যায়ের নির্বাচন আছে। গতি তৃতীয় পর্যায়ের নির্বাচন বা দেশের সামগ্রিক যে নির্বাচনের পরিবেশ, সেই নির্বাচনের পরিবেশ বা বিরোধীক আক্রমণ করে হয়তো এই সংবাদমেল গৃহমন্ত্রীগৰাকীয়ে সম্বোধন করব পাৰে। বাপৰি আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।